এতিয়া গম পাই আপোনালোকে গৰমটো কিমান বেছি হৈ গৈছে, মানে ৰেকৰ্ড ব্ৰেকিং 45 degrees 50 degrees, কিন্তু আমাৰ কাৰণে সেইটো নহয়, কাৰণ পোচাক এফালে আমাৰ বেক চাইড আছে ব্ৰহ্মপুত্ৰ। তো মানে কি ঘৰ থাকি থাকি ইমান পোহৰ হৈ থকাতকৈ মানে আপোনালোকৰ যি ঘৰত সোমাই আছে ওলাই হওক এনেকৈ ধুনীয়াকৈ নদীত গা চা ধুবৰ কাৰণে, ঠিক আছে, তো এইটো পৰম্পৰাটো গুচি গ'ল আগতে। তো যদি আপোনালোকে ওলাই আহিব পৰা নাই, এই ভিডিঅ'টো চাওক, ভিডিঅ'টো মই আপোনালোকক ঠাণ্ডা লগাই দিম মানে, ঠিক আছে। তো গাইছ মানে আহিছোঁ, হয় তালে যাবলৈকে জেগা পোৱা নাই, মানে নাই পেলাই তো বাৰিষা কাল নহয় মানে প্ৰতিটো সময়ত মানে ইয়াত পানী নাথাকে, ঠিক আছে, এইটো এইটো সময়তে পানী আছে, তো পানী বাঢ়িছে কাৰণে তো এইফালে চাব পাৰে, ঠিক আছে, এনেকৈ আৰু মানে হাৱাটো ইমানে বেছি ঠাণ্ডা ন আপোনালোকৰ গৰম। তো গাইছ মানে গাড়ীটো বহুত বেছি মজা আহিলে, কিন্তু মানে এনেকুৱাই বেছি গৰম দিছে ন এতিয়া, মানে 42 degrees মান হ'ব, ঠিক আছে, তো আহক মানে তো গৈ থাকোঁ, তো মানে বহুত বেছিয়ে গৰম, তো এতিয়া আমি এনেকৈ উঠি যাব লাগিব, তো আহোঁতে দেখিছিলে এফালে আহিছিলোঁ, তো আহক দেখাই দিছোঁ। আৰু গাইছ মানে আপোনাৰ ভিডিঅ'টো আৰম্ভণিতে কৈছোঁ যে জেগা দেখা মানে কি জেগা দেখুৱা অৱস্থা মানে এতিয়া নাই, তো মানে চাব পাৰে, তো এইফালে গোটেই জেগাবোৰ দেখিছে মানে গৰম, মানে ইমানে বেছি গৰমটো বাঢ়ি গ'ল, তো মানে গা ধুইটো বহুত বেছি ভাল লাগে, ঠিক আছে, গা ধুই ঠাণ্ডা ঠাণ্ডা পানী আৰু সেইকাৰণে গ'লে অলপ হাৱাটো ঠাণ্ডা হয়, তো মানে গৰম এতিয়া বহুত বেছিয়ে মাৰিছে, তো গৈ থাকোঁ, তো ভিডিঅ' চাই কেনেকুৱা কমেণ্ট কৰি জনাবা, ঠিক আছে, তো এনেকৈ মই ভিডিঅ' কষ্ট কৰি থাকোঁ, আপোনালোকে ছাপৰ্টটো বহুত কম পাইছে মানে, ঠিক আছে, ভিডিঅ'টো চাই বাৰু, কিন্তু মানে ছাবস্ক্ৰাইবটো নকৰে, তো ছাবস্ক্ৰাইবটো কৰি দিব, 6K হ'ব গৈ আছে, তো সেইকাৰণে বাবে আৰু মজা মজা ভিডিঅ' আহি থাকিব, চাই থাকিব।